বিৰতি পাছত পুনৰ স্বাগতম জনাইছো মই প্ৰাঞ্জল আৰু মুখতে আছে সতীৰ্থ ৰাজু আমি দুয়োজনে বিভিন্ন জনৰ সৈতে কথা পাতি আছো আৰু সামগ্ৰিক প্ৰেক্ষাপটৰ বুজ লৈ আছো লক্ষীমপুৰ আৰু ধেমাজিৰ লগতে সমগ্ৰ অসমৰ নহয় জানো নিশ্চয় নিশ্চয় এই সময়ত কিন্তু প্ৰাঞ্জল আমি যদি অকণবাৰ যদি আমাৰ সঞ্জীৱ লাহনক বিচাৰো ভাল হ'ব সঞ্জীৱ লাহন সতীৰ্থ সঞ্জীৱ এতিয়া আমি খুব মাইকটো আপোনাৰ হাতত দিছো সঞ্জীৱ মাইক্ৰোফোনটো আপুনি লৈছে কিন্তু আমি এতিয়া একেবাৰে যিমান পাৰি সিমান জনসাধাৰণৰ কাষলৈ আমাৰ ৰাইজৰ যিসমূহ প্ৰতিনিধি আছে ৰাজনৈতিক দল আছে তেওঁলোকৰ কাষলৈ যাম পোনপটীয়াকৈ আমি বিচাৰিম তেওঁলোকৰ উত্তৰ এইবাৰ কোন জিকিব ক'ত জিকিব কেনেধৰণে জিকিব সেই কথাখিনি মই প্ৰথমে এইফালৰ পৰা আৰম্ভ কৰিছোঁ আপুনি ইফালৰখিনি ধৰিব আপোনাৰ পৰা জানিব বিচাৰিছোঁ আপুনি কি বিচাৰে এইবাৰ লখিমপুৰ সমষ্টিটো আচলতে এইবাৰহে বিজেপিয়ে ইয়াত প্ৰতিদ্বন্দ্বিতা কৰিব এইবাৰ বিজেপিৰ প্ৰাৰ্থী হিচাপে এজন নতুন যুৱ প্ৰজন্ম মানৱ ডেকা ডাঙৰীয়া ইতিমধ্যে প্ৰাৰ্থিত্ব লাভ কৰিছে আমি সকলো আগ্ৰহী মানৱ ডেকা ডাঙৰীয়াক জয়যুক্ত কৰিম জিন্দাবাদ ধনী নহয় জিন্দাবাদ ধনী নহয় জিন্দাবাদ ধনী নহয় অনুৰোধ কৰিছো মানৱ ডেকা ডাঙৰীয়া জিকিব ঠিক আছে ত্ৰিকোণীয় যুঁজ হ'ব এইবাৰ লখিমপুৰত আজিলৈকে লখিমপুৰত হয়তো বিজেপি জিকা নাই বিজেপি কেণ্ডিডেট নাছিলে এইবাৰ প্ৰথমবাৰৰ কাৰণে বিজেপি কেণ্ডিডেট হিচাপে আমাৰ যুৱ প্ৰজন্মৰ লখিমপুৰৰ এজন মানৱ ডেকা ডাঙৰীয়া ঠিক আছে তেওঁ জিকিব বুলি কৈছে এইফালে মই যাব বিচাৰিছোঁ কিন্তু প্ৰাঞ্জল আমি ৰাইজক জনাই থওঁ যে যি মিত্ৰজোঁটৰ যিগৰাকী অন্যতম যে বৰ্তমানৰ বিধায়ক উৎপল দত্তই কিন্তু মানৱ ডেকা মানে বিজেপি যিগৰাকী প্ৰাৰ্থী অন্তঃকৰণে সমৰ্থন কৰা নাই সেই কথাটোৱেও প্ৰভাৱ পেলাব পাৰে নেকি সেই প্ৰশ্নটো কিন্তু আপোনালোকৰ কাৰণে আগবঢ়ালোঁ বিজেপি কৰ্মীসকলৰ কাৰণে মানে আপুনি ঢকুৱাখানাৰ পৰা আহিছে ঢকুৱাখানাত কি হোৱাৰ সম্ভাৱনা আছে নাই ঢকুৱাখানাত চাওক আমাৰ টিম ঢকুৱাখানাৰ নেতা নৱকুমাৰ দলে ডাঙৰীয়াই যেনেকৈ বানপানীয়ে বিধ্বস্ত কৰি যায় ঢকুৱাখানা সমষ্টিটো বিগত ভৰতনৰ ডাঙৰীয়াৰ সময়ত ঢকুৱাখানা সমষ্টি যেনেকৈ বানত বিধ্বস্ত হোৱাৰ নিচিনাকৈ বিধ্বস্ত হৈছিলে নৱদলে ডাঙৰীয়া এইবাৰ অসমৰ তেওঁ মন্ত্ৰী হোৱাৰ পাছত ঢকুৱাখানা সমষ্টি এনেকৈ উন্নয়ন কৰিলে তাত জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলো দল সংগঠনে আগবাঢ়ি আহিছে উন্নয়নৰ স্বাৰ্থত উন্নয়ন হৈছে বহুত হৈছে আৰু দুই এটা উন্নয়ন হ'বলগীয়া আছে কিন্তু এটা কাম নকৰিলে প্ৰাঞ্জল মই নকলে ভুল হ'ব যিহেতু সোণালী সূতাৰ দেশ অসম আৰু সেই সোণালী সূতাৰ ৰাজধানী আছিলে ঢকুৱাখানা সোণালী সূতা সংৰক্ষণ আৰু সংবৰ্ধনৰ কাৰণে বা অধিক উৎপাদনৰ কাৰণে কোনো ধৰণৰ বিশেষ আঁচনি কিন্তু ৰূপায়ণ নকৰিলে সেই মন্ত্ৰীজনে সেই কথাটো অস্বীকাৰ কৰিব নেকি ঢকুৱাখানাৰ পৰা কেতিয়াও অস্বীকাৰ নকৰোঁ আৰু আমাৰ টীম নেতা আমাৰ যি নৱকুমাৰ দলে ডাঙৰ যিখিনি উন্নয়ন কৰিছে ঢকুৱাখানা সমষ্টিৰ কাৰণে আৰু আপোনালোকে কৈছে সোণালী সূতাৰ সমষ্টি ৰাজধানী আৰু সোণালী সূতাৰ কাৰণে বিভিন্ন সময়ত বিভিন্ন প্ৰজেক্ট লৈ আহিছে আঁচনি লৈ আহিছে তাৰ কাৰণে অহৰহ চেষ্টা কৰিছে আৰু এটা কথা স্পষ্টভাৱে আপোনাক কৈছোঁ যে পাঁচটা বছৰত কোনো মন্ত্ৰী বিধায়কে বা চৰকাৰে সোণালী সূতাৰ উন্নয়নৰ কাৰণে কৰা এটা কামৰ উদাহৰণ আপুনি দাঙি ধৰক আমি যিহেতু কৈছে সোণালী কামৰ উদাহৰণ হিচাপে আমি এটা কামত দিব বিচাৰোঁ যে যিখিনি তাত বিভিন্ন তাৰ মুগাৰ পৰা ধৰি বিভিন্ন ৰেচমৰ যিবিলাক সূতা তাত উৎপাদন হয় তাৰ কাৰণে বিভিন্ন আঁচনি তাত ৰূপায়ণ কৰিছে কি কি আঁচনি তাত বিভিন্ন ধৰণৰ আঁচনি ৰূপায়ণ কৰিছে যিসকল মহিলাই তাত স্বনিৰ্ভৰ নাৰীৰ কাৰণে যিসকল তাত আঁচনি লৈছে আৰু তাত যিবিলাক মুগা কাটে তাৰ কাৰণে মেচিন দিয়াৰ ব্যৱস্থা কৰিছে বিভিন্ন প্ৰজেক্ট লৈছে এনেধৰণে বিভিন্ন কাম কৰি আছে এশ শতাংশ আপুনি দিছে বাৰু কিন্তু 100% সদুত্তৰ নহয় যি কি নহওক আমি 100% সদুত্তৰ পোৱা নাই মই এইফাললৈ আহিছোঁ সঞ্জীৱ হয় অন্য এটা সমষ্টিলৈ যাব বিচাৰিছোঁ নাওবৈচা 1967 চনত সুধাকণ্ঠ ভূপেন হাজৰিকাই প্ৰতিনিধিত্ব কৰিছিলে সেই নাওবৈচা সমষ্টিত একমাত্ৰ AIUDF দলৰ বিধায়কজন আছে মামুন ইমদাদুল হক চৌধুৰী এইবাৰ কিন্তু নাওবৈচাৰ ছবিখন অলপ বেলেগ হ'ব পাৰে অলপ বেলেগ ধৰণৰ মই নাওবৈচাৰ এইসকল মহিলা হয়তো নাওবৈচাৰে হয় নাওবৈচাৰ পৰা মই এই কথাটো জানিব বিচাৰিছোঁ এইবাৰ আপোনালোকে কি বিচাৰে বিৰোধীত থকাৰ বাবে ইমান দিনে তাত বিজেপিৰ চৰকাৰ নাই বা বিজেপিৰ জনপ্ৰতিনিধি নাই উন্নয়ন আপোনালোকৰ নাওবৈচাত হোৱা নাই নেকি এইবাৰ কি হ'ব কোন হ'ব পাৰে কাক আপোনালোকে নিৰ্বাচিত কৰিব পাৰে এই প্ৰশ্নসমূহৰ উত্তৰ কেনেধৰণে দিব আমি নাওবৈচাৰ সমষ্টিৰ পৰা আমি ক'ব নিবিচাৰোঁ যে বিজেপিক দিয়ক বা কংগ্ৰেছক দিয়ক AJPক দিয়ক আমি ৰাইজক এটা কথাই অনুৰোধ কৰোঁ যে উপযুক্ত প্ৰাৰ্থীক ভোট দিব যাতে সমষ্টিটোৰ উন্নয়ন হওক মানে আপোনালোকৰ সমষ্টিৰ ইমান দিনে উন্নয়ন হোৱা নাই এতিয়া উন্নয়ন হোৱাটো বিচাৰে এগৰাকী যুৱ প্ৰতিনিধি আছে মই আমন্ত্ৰণ জনাইছোঁ আপোনাক আমাৰ মাজলৈ আপোনাৰ পৰা জানিব বিচাৰিছোঁ এইবাৰ কি বিচাৰে প্ৰকৃততে পোনপটীয়া কথা কওক আপুনি ক'ব লাগিব যে উন্নয়ন হৈছে কিয়নো আজি শিক্ষাখণ্ডত চাওক
শিক্ষা খণ্ডত আমাৰ এতিয়া কোভিড মহামাৰী যি এটা বিধ্বস্ত ৰূপ গোটেই পৃথিৱীয়ে দেখিলে, তাৰ মাজতো কিন্তু হাজাৰ হাজাৰ বিদ্যাৰ্থীক আমি ফ্ৰী এডমিশ্যন এখন চৰকাৰে দিয়া আমি দেখিবলৈ পালোঁ। যিয়ে প্ৰাৰ্থী আমি নিৰ্বাচন কৰোঁ তেওঁ যোগ্য হ'ব লাগে আৰু যাতে আমাৰ এই লখিমপুৰক লগতে সমগ্ৰ অসমক উন্নয়নত গতি প্ৰদান কৰিব পাৰে যুৱ প্ৰাৰ্থী হ'লে আমাৰ এই উন্নয়নৰ গতি তীব্ৰতৰ হ'ব বুলি মই ভাবোঁ। গতিকে গুরুত্বপূর্ণ কথা কৈছে, যুব প্রার্থী হলে উন্নয়নের ধারা অধিক তীব্র হব বলে তেও আশা ব্যক্ত করেছে। এগারী মহিলা আছে, জ্যেষ্ঠ মহিলা, আপনার পর জানি বিচারিছ, আপনি কি আহ্বান জানাব, কি হব লাগে এইবার নির্বাচন? মই এবার আমার অসমত বিজেপি সরকার হওয়াটাই বিচার, কিন্তু বিজেপি সরকার কোনো এই বিজেপি সরকার কোনো আন্দোলনের পটভূমির জন্ম হওয়া নাই। আমার গুরুজনায় কৈছিল যে সত্যপত্র বিকশিত ভ্রমরে উড়া, গতিকে এতিয়া সত্রপত্র ফুলিছে, পদুম ফুলৰ অর্থ জ্ঞান, জ্ঞানৰ অর্থ জ্যোতি। গতিকে আমাৰ প্ৰত্যেকজনৰ মানুহৰ আমাৰ জনসাধাৰণৰ হৃদয়ত জ্ঞানৰ জ্যোতি আহিছে, গতিকে বিজেপি সরকাৰ এইবাৰ হ'ব লাগে। এগৰাকী জ্যেষ্ঠ মহিলাৰ মন্তব্য সঞ্জয়, ডাঙৰ কথা শুনক যে লখিমপুৰ জিলা অতি পিছপৰা জিলা, ইতিমধ্যে আমি ঘোষণা কৰিছোঁ, প্ৰত্যেকবাৰে কৈ আছোঁ, কিন্তু বিজেপি যিসকল সমৰ্থক আছে তেওঁলোকে আজিৰ দিনটোত বুকুত হাত থৈ কওক যে বিজেপি প্ৰাৰ্থী যদি লখিমপুৰত জয়ী হয় তেতিয়াহ'লে প্ৰথম পাঁচটা কাম কি কৰিব চাব, কিন্তু পাছৰ ক্ৰম অনুসাৰে ক'ব লাগিব যে কোনটো কাম লখিমপুৰ কোনে ক'ব, কোনে ক'ব পাৰিব, কোনে ক'ব। লখিমপুৰ সমষ্টিকে ধৰি লখিমপুৰ জিলাখনত যিমানবোৰ ৰাস্তা আছে, আপোনালোকে এতিয়া যিকেইটা কেঁচা ৰাস্তা আছে গণ্ডি কৰিব পৰা হৈ গ'ল, হা, এই পাঁচটা বছৰত যদি আকৌ চৰকাৰখন আহে প্ৰতিটো সমষ্টি জিকায় তেতিয়াহ'লে আপোনালোকে ৰাস্তা কেঁচা ৰাস্তা বিচাৰি নাপাব, এক নম্বৰ কথা, এইখিনি সমস্যা সমাধান হৈ যাব। কংগ্ৰেছৰ কোন আছে, কংগ্ৰেছৰ আমি সুধিম যে কিমান বিশ্বাস কৰিছে তেওঁলোকক, কেৱল প্ৰতিশ্ৰুতিয়ে দেখা পাই আছোঁ আমি 2014 চনৰ পৰা। আমি যিহেতু দেখিলোঁ মাজুলী দলংখন এতিয়ালৈকে দুবাৰ আধাৰশিলা কৰিলে কিন্তু এতিয়ালৈকে এটা খুটা নুপুতিলে, তেখেতক কেনেকৈ বিশ্বাস কৰিম যে লখিমপুৰ সমষ্টিত তেওঁলোকে যিখন ঘাগৰ দলঙৰ কথা কৈছে সেইখন তেওঁলোকে অনাগত দিনত সম্পূৰ্ণ কৰিব, যিহেতু মাজুলীত তেওঁলোকে কেৱল প্ৰতিশ্ৰুতি দি দুবাৰ আধাৰশিলা স্থাপন কৰিলে, তেওঁলোকে 25 বছৰ শাসন কৰিলে। প্ৰাঞ্জল অতি গুৰুত্বপূৰ্ণ কথা ক'লে, কংগ্ৰেছে প্ৰতিশ্ৰুতি দিছিলে, বিজেপিয়ে প্ৰতিশ্ৰুতি দিয়া নাই, যি কৰিছে স্পষ্টভাৱে দেখাইছে, কৰি দেখাইছে। আপোনাৰ কি যুক্তি, আপুনি কাক সমৰ্থন কৰে নে আপুনি নিৰপেক্ষ? মই সম্পূৰ্ণ নিৰপেক্ষভাৱে কেইটামান কথা ক'ব বিচাৰিছোঁ। আজি প্ৰথম কথা হৈছে ঢকুৱাখানা সমষ্টিৰ পৰা যিসকল আহিছে তেখেতসকলে এতিয়ালৈকে তেখেতসকলে গম নাপায় ইণ্ডাষ্ট্ৰী অফিচৰ ফালৰ পৰা ঘিলামৰাত আপোনালোকৰ তাত এটা ডাঙৰ ইণ্ডাষ্ট্ৰী বহিব গৈ আছে, আপোনালোকে গম নাপায়, আপোনালোকে ক'ব নোৱাৰিলে, মই এইখিনি ক'ব দিয়ক, ক'ব দিয়ক, অন্ততঃ ক'ব দিয়ক, ইণ্ডাষ্ট্ৰী অফিচৰ ফালৰ পৰা এটা ডাঙৰ প্ৰজেক্ট ঘিলামৰাত বহাব বিচাৰিছে, যিটো অন্ততঃ ছেৰিকালচাৰ মানে এৰী মুগা পাটৰ পৰা আদি কৰি সৰিয়হৰ তেললৈকে গোটেই প্ৰডাক্টখিনি লৈ পেলাই তাত এটা ইণ্ডাষ্ট্ৰী বহিবলৈ গৈ আছে, আপোনালোকে সেই কথাটো স্পষ্টকৈ ক'ব নোৱাৰিলে, মোক ক'ব দিয়ক, এক মিনিট মোক ক'ব দিয়ক, কৈ থাকক আপুনি সোনকালে কওক। এতিয়া মই